মোৰ প্ৰিয় দেশবাসীসকল আপোনালোক সকলোকে নমস্কাৰ আৰু মই কোটি কোটি নমস্কাৰ এইবাবেই কৈছো যে আজি এশ কোটি ব্যক্তিক ভেকচিন প্ৰদানৰ পিছত দেশখনে এটি নতুন উৎসাহ নতুন শক্তিৰ আগবাঢ়িছে আমাৰ ভেকচিন অভিযানৰ সফলতাই আমাৰ সামৰ্থ্য আৰু সমবেত প্ৰচেষ্টাৰ শক্তি প্ৰতিফলিত কৰে এশ কোটি ভেকচিনৰ এই সংখ্যাটো নিশ্চয় বৃহৎ কিন্তু ইয়াৰ সৈতে অনেক সৰু সৰু অভিজ্ঞতা আৰু উদাহৰণ জড়িত হৈ আছে বহুতেই মোলৈ পত্ৰ লিখি সুধিছে ভেকচিন প্ৰদানৰ আৰম্ভণিতেই মোৰ কেনেকৈ বিশ্বাস হৈছিল যে এই অভিযানে বৃহৎ সফলতা লাভ কৰিব মোৰ বিশ্বাস এইবাবেই হৈছিল কাৰণ মই মোৰ দেশবাসীৰ ক্ষমতাৰ সৈতে নিবিড়ভাৱে পৰিচিত মই জানিছিলো যে আমাৰ স্বাস্থ্যসেৱা কৰ্মীসকলে দেশবাসীৰ টীকাকৰণত অলপো ক্ৰটি নকৰিব আমাৰ স্বাস্থ্যকৰ্মীসকলে অশেষ পৰিশ্ৰম আৰু দৃঢ় সংকল্পৰে এক নতুন কীৰ্তিমান স্থাপন কৰাৰ লক্ষ্যৰে উদ্ভাৱন আৰু আম্মপ্ৰত্যয়ৰ এক নতুন মানো স্থাপন কৰিলে এনে অগণন উদাহৰণ আছে যিবোৰে প্ৰমাণ কৰে কিদৰে তেওঁলোকে বহু প্ৰত্যাহানৰ মুখামুখি হৈও কোটি কোটি দেশবাসীক সুৰক্ষা কবচ পিন্ধালে আমি বহুবাৰ বাতৰি কাকতত পঢ়িছো অথবা অন্য সূত্ৰৰ পৰাও শুনিবলৈ পাইছো কিমান পৰিশ্ৰম কৰি তেওঁলোকে এই কাৰ্য সম্পাদন কৰিছে বহু প্ৰেৰণাদায়ক উদাহৰণ আমাৰ মই আজি মন কী বাতৰ শ্ৰোতাসকলক উত্তৰাখণ্ডৰ বাগেশ্বৰৰ এনে এগৰাকী স্বাস্থ্যকৰ্মী পুনম নটিয়ালৰ সৈতে পৰিচয় কৰাব খুজিছো বন্ধুসকল এশ শতাংশ প্ৰথম পালি কোৱিড ভেকচিন প্ৰদান কৰা উত্তৰাখণ্ডৰ এটি অঞ্চল হৈছে বাগেশ্বৰ এই অঞ্চল অতি দুৰ্গম আৰু উত্তৰাখণ্ড চৰকাৰো এই সফলতাৰ বাবে অভিনন্দনৰ পাত্ৰ এইধৰণে হিমাচল প্ৰদেশেও এনে কঠিন ক্ষেত্ৰত এশ শতাংশ প্ৰতিষেধক প্ৰদান সম্পূৰ্ণ কৰিছে মই জানিবলৈ পাইছো যে পুনম মহাশয়াই নিজ অঞ্চলত ভেকচিন প্ৰদানৰ বাবে দিনে নিশাই শ্ৰম কৰিছিলে কিছু কথা কওকচোন মই উত্তৰাখণ্ডৰ বাগেশ্বৰ জিলাৰ চানিকাৰলি কেন্দ্ৰৰ এগৰাকী এ এন এম মোৰ বাগেশ্বৰ ভ্ৰমণ কৰাৰ সৌভাগ্য হৈছিল এখন তীৰ্থক্ষেত্ৰৰ দৰে সেই অঞ্চল তাত থকা প্ৰাচীন মন্দিৰ দেখি মই ভাবি উঠিছিলো অতীতত মানুহে কিদৰে কাম কৰিছিল মহাশয়া আপুনি আপোনাৰ অঞ্চলৰ সকলো লোকৰেই ভেকচিনেশ্যন কৰালে নে সকলোৰে কোনো ধৰণৰ অসুবিধা হৈছিল নেকি বৰষুণৰ সময়ছোৱাত তাত পথ বন্ধ হৈ গৈছিল আমি নৈ পাৰ হৈও যাব লগা হৈছিল বয়সস্থ দিব্যাংগ লোক অথবা গৰ্ভৱতী মহিলা আদি যিসকল কেন্দ্ৰলৈ আহিব পৰা নাছিল আমি তেওঁলোকৰ ঘৰে ঘৰে গৈছিলো কিন্তু তাততো ঘৰবোৰ পাহাৰৰ বহু ওপৰত আৰু বহু দূৰে দূৰে অৱস্থিত হয় ছাৰ এদিনত আপোনালোকে কিমান দূৰ সামৰিব পাৰিছিল ছাৰ কেতিয়াবা দহ কিলোমিটাৰ নামনিত থকা লোকসকলে এই আঠ দহ কিলোমিটাৰৰ কথাটো বুজিবলৈ অসুবিধা হ'ব মই জানো পাহাৰীয়া অঞ্চলত আঠ দহ কিলোমিটাৰ মানে গোটেই দিনটোৰেই প্ৰয়োজন হয় ছাৰ কিন্তু এয়া অতি কষ্টকৰ কাম আৰু লগতে ভেকচিনেচনৰ সামগ্ৰীও কঢ়িয়াব লাগে আপোনাৰ সৈতে কোনো সহায়কাৰী আছিল নে হয় ছাৰ মোৰ দলৰ সদস্যসকল আমি পাঁচজন আছিলো দলত ডক্তৰ এ নেম ফাৰ্মাচিষ্ট আশাকৰ্মী আৰু ডাটা এণ্ট্ৰি অপাৰেটৰ আছিল বাৰু এই ডাটা এণ্ট্ৰীৰ বাবে তাত ঠাইতে সংযোগ পাইছিল নে বাঘেশ্বৰ আহি পোৱাৰ পিছতহে কৰিছিল ছাৰ কৰবাত ক'ৰবাত সংযোগ পোৱা গৈছিল আৰু কৰবাত ক'ৰবাত বাঘেশ্বৰ আহি পোৱাৰ পিছত কৰিছিলো ভাল মই জানিব পাৰিছো যে আপুনি বহু ক্ষেত্ৰত বক্ৰবাটেৰে গৈও মানুহক টীকাকৰণ কৰাইছিল এই ধৰণৰ চিন্তা কিয় মনলৈ আহিল আৰু কামবোৰ কৰিলে আমাৰ দলটিয়ে সংকল্প লৈছিলো যে আমাৰ অঞ্চলত এজনো ব্যক্তি বাদ পৰি যাব নেলাগিব আমাৰ দেশৰ পৰা কৰোণা মহামাৰী দূৰ হব লাগিব মই আৰু আছামিলি গাঁওসমূহৰ নিৰ্ধাৰিত সকলো ব্যক্তিৰ তালিকা প্ৰস্তুত কৰিছিলো আৰু সেই হিচাপে কেন্দ্ৰলৈ অহাসকলক কেন্দ্ৰত আৰু আহিব নোৱাৰাসকলক ঘৰে ঘৰে গৈ টীকা দিছিলো মানুহক বুজাব লগা হৈছিল নেকি এতিয়াও মানুহৰ মনত ভেকচিন লোৱাৰ উৎসাহ আছেনে হয় ছাৰ এতিয়াতো সকলোৱে বুজি উঠিছে প্ৰথমে আমাৰ বহু অসুবিধা হৈছিল মানুহক বুজাব লগা হৈছিল যে এই ভেকচিন সুৰক্ষিত আৰু ফলদায়ক আমি নিজেও এই ভেকচিন লৈছো আৰু আমি সুস্বাস্থ্যৰে আছো আৰু আমাৰ সকলো কৰ্মীয়ে টীকা লৈছে ক'ৰবাত ভেকচিন দিয়াৰ পাছত কিবা অভিযোগ আহিছিল নেকি নাই নাই তেনে হোৱা নাই একেবাৰে বাৰু সকলো সুখী নে হয় আপুনি বহুত মহৎ কাৰ্য এটি কৰিলে আৰু মই জানো এই সম্পূৰ্ণ অঞ্চল অতি দুৰ্গম আৰু পাহাৰত খোজকাঢ়ি যাব লাগে এটি পাহাৰ বগাব লাগে তললৈ নামিব লাগে পুনৰ আন এটি বগাব লাগে ঘৰবোৰ বহু দূৰে দূৰে থাকে আৰু তৎসত্বেও আপুনি ইমান সুন্দৰকৈ কাম সমাধা কৰিলে ধন্যবাদ ছাৰ মোৰ সৌভাগ্য যে আপোনাৰ সৈতে কথা হ'ল আপোনাৰ দৰে লাখ লাখ স্বাস্থ্যকৰ্মীৰ পৰিশ্ৰমৰ বাবে ভাৰতে এশ কোটি ভেকচিনৰ এই পৰ্বত পাৰ হ'ব পাৰিলে অহা একত্ৰিশ অক্টোবৰ দেওবাৰৰ দিনা চৰ্দাৰ পেটেলৰ জন্ম দিৱস বুলি আপোনাৰ বাবে জানে মন কী বাতৰ সমূহ শ্ৰোতা আৰু মোৰ ফালৰ পৰা লৌহপুৰুষগৰাকীক প্ৰণাম জনাইছো বন্ধুসকল একত্ৰিশ অক্টোবৰৰ দিনটো আমি ৰাষ্ট্ৰীয় একতা দিৱসৰূপে উদযাপন কৰো হওক ৰাষ্ট্ৰীয় একতাৰ বাণী বহন কৰা যিকোনো এটা কাৰ্যৰ সৈতে জড়িত হোৱাটো আমাৰ সকলোৰে দায়িত্ব অলপতে গুজৰাটৰ আৰক্ষী বিভাগে কচ্ছৰ লখপত দুৰ্গৰ পৰা ষ্টেচ্যু অব ইউনিটিলৈ এক বাইক ৰেলীৰ আয়োজন কৰিছিল ত্ৰিপুৰা পুলিচৰ জোৱানসকলেও ষ্টেচ্যু অব্ ইউনিটিলৈ অনুৰূপ এক ৰেলীৰ আয়োজন কৰিছিল অৰ্থাৎ পূবৰ পৰা পশ্চিমলৈ দেশখনক একগোট কৰিছিল জম্মু কাশ্মীৰৰ আৰক্ষীয়েও উৰীৰ পৰা পাঠানকোটলৈ এনে এক ৰেলীৰ মাধ্যমেৰে একতাৰ বাৰ্তা বিয়পাই দিছিল জম্মু কাশ্মীৰৰ কুপৱাৰা জিলাৰ কেইগৰাকীমান ভগ্নীৰ বিষয়ে মই জানিব পাৰিছো এওঁলোকে সেনা তথা চৰকাৰী বিভাগসমূহৰ বাবে ত্ৰিৰংগ পতাকা তৈয়াৰ কৰাত নিজকে ব্যস্ত কৰি ৰাখিছে এওঁলোকৰ এই কাৰ্যত দেশভক্তিৰ ভাৱ প্ৰকট হৈ উঠিছে মই এই ভগ্নীসকলৰ ভাৱধাৰাৰ প্ৰশংসা কৰিছো ভাৰতৰ একতাৰ বাবে ভাৰতৰ শ্ৰেষ্ঠতাৰ বাবে আপোনাক হবিও কিবা নহয় কিবা এটা কৰা উচিত এনে কাৰ্যই আপোনালোকৰ মনক সন্তুষ্টি প্ৰদান কৰিব বন্ধুসকল চৰ্দাৰজীয়ে কৈছিল যে আমি সমবেত উদ্যমেৰেহে দেশখনক নতুন এক মহান শিখৰলৈ লৈ যাব পাৰিম আমাৰ মাজত একতা নাথাকিলে আমি নিজকে নতুন নতুন বিপদৰ সৈতে জড়িত কৰাৰ দৰে হ'ব অৰ্থাৎ ৰাষ্ট্ৰীয় একতা থকা মানেই নতুন শিখৰত উপনীত হোৱা প্ৰগতিৰ পথেৰে আগবঢ়া আমি চৰ্দাৰ পেটেলৰ জীৱনৰ পৰা তেওঁৰ ভাৱধাৰাৰ পৰা বহুবোৰ কথা শিকিব পাৰো হওক দেশৰ তথ্য আৰু সম্প্ৰচাৰ মন্ত্যালয়ে অলপতে চৰ্দাৰজীৰ চিত্ৰাংকিত এখন জীৱনী প্ৰকাশ কৰিছে এইখনৰ পৰা হৃদয়ৰঞ্জকভাৱে চৰ্দাৰজীৰ বিষয়ে বহু কথা জানিব পাৰিব প্ৰিয় জীৱনটোৱে নিৰন্তৰ প্ৰগতি বিচাৰে উন্নতি বিচাৰে নতুন শিখৰত আৰোহণ কৰিব খোজে বিজ্ঞানৰ যিমানেই অগ্ৰগতি নহওক প্ৰগতিৰ গতি যিমানেই ত্বৰান্নিত নহওক যিমানেই বিলাসবহুল ভৱন নহওক লাগিলে জীৱন কিন্তু অসম জীৱনটোৰ সৈতে যেতিয়াই গীত নৃত্য নাট্য সংগীত সাহিত্য কলাৰ সংযোগ ঘটে তেতিয়াই জীৱনে অধিক উজ্জ্বল আৰু জীৱন্ত ৰূপত ধৰা দিয়েহি জীৱনটোক সাৰ্থক কৰি তুলিবলৈ এই সকলোবোৰৰে আৱশ্যকতা আছে সেয়েহে কোৱা হয় এই বিদ্যাসমূহে আমাৰ জীৱনত অনুঘটকৰ দৰে কাম কৰে আমাক শক্তি যোগানত অৰিহণা যোগায় মানুহৰ মন গহন বিকশাই তুলিবলৈ ভিতৰৰ মনটোৰ যাত্ৰাপথ সুচল কৰি তুলিবলৈ গীত সংগীতকে ধৰি বিভিন্ন কলাই এক ডাঙৰ ভূমিকা পালন কৰে তাতোকৈ ডাঙৰ কথা এইবোৰক সময় সীমা আৰু ভেদ মতভেদ একোৱেই বান্ধি ৰাখিব নোৱাৰে অমৃত মহোৎসৱো সেয়েহে নিজৰ কলা সংস্কৃতি গীত সংগীতৰ নানা ৰঙী প্ৰয়োভৰেৰে পৰিপূৰ্ণ হৈ উঠিব লাগিব অমৃত মহোৎসৱ আৰু গীত সংগীত কলাৰ আশৰ্যকৰ শক্তিৰ বিষয়ে মোলৈ নানা ধৰণৰ পৰামৰ্শ আহিবলৈ লৈছে এইসমূহ মোৰ বাবে বৰ মূল্যবান মই এইসমূহ সাংস্কৃতিক পৰিক্ৰমা মন্ত্যালয়লৈ অধ্যয়নৰ বাবে প্ৰেৰণ কৰিছো মন্ত্যালয়ে বিষয়টো গুৰুত্ব সহকাৰে লৈ কামত আগবাঢ়িছে এইবোৰৰ মাজৰে এটা পৰামৰ্শ হ'ল দেশপ্ৰেমমূলক গীতৰ প্ৰতিযোগিতাৰ আয়োজন কৰা স্বাধীনতা যুঁজৰ সময়ত বিভিন্ন ভাষাত দেশপ্ৰেমূলক গীত আৰু ভজনে সমগ্ৰ দেশকে একত্ৰিত কৰিছিল এতিয়াৰ এই অমৃতখনত আমাৰ যুৱ সমাজে এনেধৰণৰ দেশপ্ৰেমমূলক গীত ৰচনাৰে এই আয়োজনটোত ইন্ধনৰ যোগান ধৰাৰ কাম কৰিব পাৰে নিজৰ মাতৃভাষা হিন্দী অথবা ইংৰাজী যিকোনো ভাষাতে এই গীত ৰচনা কৰিব পাৰে লক্ষ্য ৰাখিব লাগিব যাতে গীতসমূহত নতুন ভাৰতৰ নতুন চিন্তাধাৰাৰ প্ৰতিফলন ঘটে দেশৰ বৰ্তমান সফলতাৰ পৰা প্ৰেৰণালৈ ভৱিষ্যতে আগুৱাই যোৱাৰ সংকল্পৰ কথা যাতে গীতসমূহত পৰিস্ফুট হৈ উঠে মহকুমা পৰ্যায়ৰ পৰা ৰাষ্ট্ৰীয় পৰ্যায় পৰ্যন্ত প্ৰতিযোগিতা অনুষ্ঠিত কৰিবলৈ সাংস্কৃতিক পৰিক্ৰমা মন্ত্যালয়ে যোজা কৰিব লাগিব মন কী বাতৰ এগৰাকী শ্ৰোতাই আল্পনা অংকনকো অমৃত মহোৎসৱৰ সৈতে জড়িত কৰিব লাগে বুলি পৰামৰ্শ আগবঢ়াইছে আল্পনা অংকনেৰে উৎসৱসমূহ ৰঙীন কৰি তোলাৰ প্ৰথা আমাৰ দেশত শতিকা জুৰি প্ৰচলিত হৈ আহিছে বেলেগ বেলেগ ৰাজ্যত বেলেগ বেলেগ নামেৰে বেলেগ বেলেগ ভাৱৰ আল্পনা অংকন কৰা হয় সেয়েহে সাংস্কৃতিক পৰিক্ৰমা মন্ত্যালয়ে আল্পনা অংকনৰো এক ৰাষ্ট্ৰীয় প্ৰতিযোগিতাৰ আয়োজন কৰিব স্বাধীনতা আন্দোলনৰ সৈতে জড়িত বিষয়বস্তুৰে যেতিয়া দুৱাৰমুখত ঘৰৰ বেৰত আল্পনা আঁকিব স্বাধীনতা যুঁজাৰুৰ অথবা স্বাধীনতা ৰণৰ যেতিয়া চিত্ৰ অংকন কৰিব তেতিয়া অমৃত মহোৎসৱৰ ৰঙো কেনে অধিক হৈ উজলি উঠিব কল্পনা কৰকচোন আমাৰ দেশত নিচুকনি গীতৰো এক প্ৰথা আছে কেচুৱাক শুৱাবলৈ নিচুকনি গীত গোৱা হয় এই গীতসমূহৰ মাজেৰে তেওঁলোকক সংস্কাৰী হ'বলৈ শিকোৱা হয় সংস্কৃতিৰ সৈতে পৰিচয় কৰাই দিয়া হয় নিচুকনি গীতসমূহো বিভিন্নতাৰে পৰিপূৰ্ণ আমি এই নিচুকনি গীতসমূহক পুনৰজ্জীৱিত কৰি তোলোৱা হওক দেশভক্তিৰ ভাৱেৰে পৰিপূৰ্ণ নিচুকনি গীত ৰচনা কৰক কবিতা লিখক যাতে মাতৃসকলে শিশুহঁতৰ আগত এইসমূহ গাই শুনাব পাৰে নিচুকনি গীতসমূহত একৈশ শতিকাৰ আধুনিক ভাৰতৰ দৰ্শন আৰু ভাৱধাৰাৰ যাতে প্ৰতিফলন ঘটে বন্ধুসকল অহা একত্ৰিশ অক্টোবৰত চৰ্দাৰ পেটেলৰ জন্ম দিৱসৰ দিনা এই প্ৰতিযোগিতাসমূহৰ আৰম্ভণি কৰা হ'ব সাংস্থতিক পৰিক্ৰমা মন্ত্যালয়ে অলপতে এই সন্দৰ্ভত বিজ্ঞপ্তি প্ৰকাশ কৰিব মন্ত্যালয়ৰ ৱেবছাইট আৰু সামাজিক মাধ্যমতো এই বিজ্ঞপ্তি পোৱা যাব সকলোৱে যাতে ইয়াত অংশগ্ৰহণ কৰিছে আমাৰ যুৱ সমাজে যাতে তেওঁলোকৰ কলাসমূহ আৰু নিজৰ প্ৰতিভা প্ৰদৰ্শিত কৰে আপোনাৰ অঞ্চলৰ কলা সংস্কৃতি এইদৰে দেশৰ চুকে কোনে প্ৰদৰ্শিত হ'ব গোটেই দেশে এইবোৰ শুনিব প্ৰিয় অমৃত মহোৎসৱৰ এই সময়ত আমি দেশৰ বীৰ বীৰাংগনাসকলৰ পুণ্যাত্মাক স্মৰণ কৰিছো হওক অহা পোন্ধৰ নৱেম্বৰ তাৰিখে এনে এগৰাকী বীৰযোদ্ধা বীৰ্ষামুণ্ডাৰ জন্মদি ভগৱান বীৰ্ষ ধী আবা অৰ্থাৎ ধৰিত্ৰীৰ পিতা বুলিও কোৱা হয় ভগৱান বীৰ্ষামুণ্ডাই যিদৰে নিজৰ সংস্কৃতি নিজৰ বনভূমি নিজৰ মাটি ৰক্ষাৰ হকে যুঁজ দিলে প্ৰকৃতপক্ষে ধৰিত্ৰীৰ পিতাইহে এনে কাৰ্য কৰিব পাৰে তেওঁ নিজৰ সংস্কৃতি আৰু নিজৰ শিপাডাল চিনি পাবলৈ আমাক শিকাই থৈ গল আমাক গৰ্ব কৰিবলৈ শিকাই থৈ গল বিদেশী শাসকৰ হুমকী আৰু প্ৰবল হেঁচাক আওকাণ কৰি তেওঁ আদিবাসী সংস্কৃতিক কেতিয়াও পৰিত্যাগ নকৰিলে প্ৰকৃতি আৰু পৰিৱেশৰ প্ৰতি শ্ৰদ্ধাশীল হোৱাৰ ক্ষেত্ৰত ভগৱান বীৰ্ষামুণ্ডা আমাৰ বাবে প্ৰচণ্ড প্ৰেৰণাস্বৰূপ পৰিৱেশ বিনষ্ট কৰিব পৰা যিকোনো কাৰ্যৰেই তেওঁ সজোৰে বিৰোধ কৰিছিল দৰিদ্ৰ আৰু বিপদাটোৰজনক সহায় কৰিবলৈ বীৰচামুণ্ডা সততে আগৰণুৱা আছিল সমাজৰ কুসংস্কাৰসমূহ দূৰ কৰাৰ ক্ষেত্ৰত তেওঁ আগভাগ লৈছিল সজাগতাৰ সৃষ্টি কৰিছিল তেওঁৰ নেতৃত্বত হোৱা উলগান আন্দোলনৰ কথা কোনে বা পাহৰিব পাৰে এই আন্দোলনে ইংৰাজসকলক কঁপাই তুলিছিল বীৰচামুণ্ডাক ধৰিবলৈ ইংৰাজে পুৰস্কাৰ ঘোষণা কৰিছিল ৱিটিছ চৰকাৰে তেওঁক কাৰাবাস দিলে আৰু এনেধৰণে শাস্তি প্ৰদান কৰিলে যে পঁচিছ বছৰ ন হওঁতেই তেওঁ আমাক এৰি যাব লগা হ'ল কিন্তু কায়িকভাৱেহে তেওঁ গ'লগৈ জনমানসত ভগৱান বীৰচামুণ্ডাৰ কাহিনী চিৰদিন জীৱন্ত হৈ থাকিব বীৰসামুণ্ডাৰ জীৱন কাহিনী আমাৰ বাবে প্ৰেৰণাৰ স্ৰোত হৈ ৰ'ব তেওঁৰ সাহস আৰু বীৰত্বৰ কথাৰে ভৰপূৰ লোকগীতসমূহ এতিয়াও মধ্যভাৰতত সৰ্বাধিক জনপ্ৰিয় মই ধৰ্তী আবা ধৰত পিতা ভগৱান বিৰচামুণ্ডাক প্ৰণাম জনাইছো আৰু যুৱচামক তেওঁৰ বিষয়ে পঢ়িবলৈ অনুৰোধ কৰিছো ভাৰতৰ স্বাধীনতা সংগ্ৰামত আদিবাসীসকলৰ অৱদানৰ বিষয়ে জানিবলৈ পালে সকলোৱে গৰ্ববোধ কৰিবী আজি চৌবিশ অক্টোবৰ ইউনাইটেড নেশ্বনছ ডে অৰ্থাৎ ৰাট্টসংঘ দিৱস আজিৰ দিনটোতেই ৰাট্টসংঘ গঠিত হৈছিল ৰাট্ট হিচাপে জন্মলাভ কৰাৰে পৰা ভাৰত ৰাট্টসংঘৰ সৈতে জড়িত আপোনালোকে জানেনে যে স্বাধীনতা লাভৰ পূৰ্বে ঊনৈশশ পঞ্চল্লিশ চনতে ভাৰতে ৰাট্টসংঘৰ চনদত স্বাক্ষৰ কৰিছিল ৰাষ্ট্ৰসংঘৰ শক্তিবৃদ্ধিত ভাৰতৰ নাৰী শক্তিৰো অৰিহণা আছে ঊনৈছশ সাতচল্লিছ আঠচল্লিছ চনত ৰাট্টসংঘৰ মানৱাধিকাৰ সম্পৰ্কীয় সাৰ্বজনীন ঘোষণা পত্ৰত লিখা হৈছিল অল মেন আৰ ক্ৰিয়েটেড ইকুৱেল কিন্তু ভাৰতৰ এগৰাকী প্ৰতিনিধিয়ে আপত্তি কৰাত কথাষাৰ সংশোধন কৰি লিখা হ'ল অল হিউমেন বিয়িংছ আৰ ক্ৰিয়েটেড ইকুৱেল ভাৰতৰ লিংগ সমতাৰ অতি প্ৰাচীন পৰম্পৰা অনুসৰিয়েই এই কাম কৰা হৈছিল আপোনালোকে জানেনে এই কাম সম্ভৱ হৈছিল হাংছা মেহতা নামৰ প্ৰতিনিধিগৰাকীৰ বাবে সেই সময়তে লক্ষ্মী মেনন নামৰ আন এগৰাকী প্ৰতিনিধিয়েও এই বিষয়ে দৃঢ়তাৰে মত প্ৰকাশ কৰিছিল অকল সেয়ে নহয় ঊনৈছশ তেপন্ন চনত বিজয়লক্ষ্মী পণ্ডিত ৰাট্টসংঘৰ সাধাৰণ পৰিষদৰ অধ্যক্ষৰূপে নিৰ্বাচিত হৈ প্ৰথমগৰাকী মহিলা অধ্যক্ষ হৈ পৰে বন্ধুসকল আমি এনে এখন ঠাইৰ বাসিন্দা যত বিশ্বাস কৰা হয় আৰু প্ৰাৰ্থনা কৰা হয় ওম দয়ৌ শান্তি ৰত্নৰিক্ষ শান্তি হি পৃথী শান্তি ৰাপ শান্তি ৰোষধায় শান্তি হি বনস্পতায়াহ শান্তিৰ বিশ্বে দেৱাহ শান্তিৰ ব্ৰহ্মম শান্তিহি স্বিৰে ওম শান্তি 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 ভাৰতে সদায় বিশ্ব শান্তিৰ বাবে কাম কৰি আহিছে আমি গৌৰৱেৰে ক'ব পাৰোঁ যে ঊনৈছশ পঞ্চাশ চনৰ পৰাই ভাৰতবৰ্ষ ৰাট্টসংঘৰ শান্তি মিছনৰ সৈতে জড়িত হৈ আছে দাৰিদ্ৰ দূৰীকৰণ জলবায়ু পৰিৱৰ্তন আৰু শ্ৰমিকৰ সমস্যাসমূহৰ সমাধানতো ভাৰতে অগ্ৰণী ভূমিকা লৈ আহিছে তদুপৰি যোগ আৰু আয়ুষ জনপ্ৰিয় কৰাটো ভাৰতে বিশ্ব স্বাস্থ্য সংস্থাৰ সৈতে লগ লাগি কাম কৰি গৈছে ভাৰতত পাৰম্পৰিক চিকিৎসাৰ গোলকীয় কেন্দ্ৰ স্থাপন কৰা হ'ব বুলি দুহেজাৰ একৈছ চনৰ মাৰ্চ মাহত বিশ্ব স্বাস্থ্য সংস্থাই ঘোষণা কৰিছিলৰ কথা ওলাওঁতে আজি মোৰ অটল ডাঙৰীয়াৰ কথাও মনত পৰিছে उन्नीस सौ सात सन में राष्ट्रसंघे प्रथमवार हिंदी भाषा भाषण प्रदान कर इतिहास रचना करोहक यहाँ मैं राष्ट्रों की सत्ता और महत्ता के बारे में नहीं सोच रहा हूं आम आदमी की प्रतिष्ठा और प्रगति मेरे लिए कहीं अधिक महत्व रखती है अंततः हमारी सफलताएं और असफलताएं केवल एक ही मापदंड से नापी जानी चाहिए কি কিয়া পূৰ্ব মানৱ সমাজ নাৰী আৰু বালকে ন্যায় আৰু গৰিমা কি আশ্বস্তিনে প্ৰয়শীল বন্ধুসকল অটল ডাঙৰীয়াৰ এই কথাই আমাক আজিও বাদ দেখুৱায় এই বিশ্বক সুন্দৰ আৰু সুৰক্ষিত কৰি তোলাৰ ক্ষেত্ৰত ভাৰতৰ অৰিহণা বিশ্বৰ বাবেই প্ৰেৰণাদায়ক মোৰ প্ৰিয় যোৱা একৈছ অক্টোবৰত আমি আৰক্ষী স্মৃতি দিৱস পালন কৰিছিলোঁ দেশৰ সেৱাত জীৱন আহুতি দিয়া আৰক্ষী বন্ধুসকলক সেইদিনা বিশেষভাৱে মনত পেলোৱা হয় পৰিয়ালৰ লোকৰ সহযোগ নাথাকিলে আৰক্ষীৰ দায়িত্ব পালন কৰা দুঃসাধ্য হয় সেয়েহে আজি এইসকল আৰক্ষী লোকৰ পৰিয়ালকো তেখেতসকলৰ সহযোগ আৰু ত্যাগৰ বাবে কৃতজ্ঞতা জনাইছো আগতে এটা ধাৰণা আছিল যে আৰক্ষী আৰু সেনাবাহিনীৰ কাম কেৱল পুৰুষৰ বাবেহে আজি সেই ধাৰণা সলনি হৈছে মহিলা আৰক্ষীৰ সংখ্যা আছিল প্ৰায় এক লাখ পাঁচ হাজাৰ কিন্তু দুহেজাৰ বিছ চনত এই সংখ্যা হৈছেগৈ প্ৰায় দুই লাখ পোন্ধৰ হাজাৰ কেন্দ্ৰীয় সংৰক্ষিত আৰক্ষী বাহিনীতো মহিলা কৰ্মীৰ সংখ্যা যোৱা সাত বছৰত প্ৰায় দুগুণ হৈছেগৈ কেৱল সংখ্যাৰে নহয় কামেৰেও মহিলা আৰক্ষীৰ মান বৃদ্ধি পাইছে কেইবাগৰাকী মহিলাজোৱানে বৰ্তমান আটাইতকৈ কঠিন বুলি জনাজাত স্পেচিয়েলাইজড জাংগল ৱাৰফেয়াৰ কামাণ্ডৰ প্ৰশিক্ষণ গ্ৰহণ কৰি আছে পাছত তেওঁলোক কোবৰা বেটালিয়নৰো অংশ হৈ পৰিব বন্ধুসকল আজি আমি বিমানবন্দৰ বা অন্যান্য ঠাইত কেন্দ্ৰীয় ঔদ্যোগিক সুৰক্ষা বাহিনীত সাহসী মহিলাসকলক দায়িত্ব পালন কৰি থকা দেখা পাওঁ তেখেতসকলৰ উপস্থিতিয়ে সমাজৰ বিশেষকৈ নাৰীৰ মনোবল বৃদ্ধি কৰে এই মহিলা আৰক্ষীসকল আজি দেশৰ কন্যাসকলৰ বাবে আদৰ্শ হৈ পৰিছে মই আৰক্ষীৰ মহিলা কৰ্মীসকলক অনুৰোধ কৰিছো তেওঁলোকে যাতে বিদ্যালয়ত পাঠদান আৰম্ভ হোৱাৰ পাছত বিশেষকৈ ছাত্ৰীসকলৰ সৈতে কথা পাতেগৈ ই নতুন প্ৰজন্মক নতুন পথ দেখুৱাব লগতে জনগণৰো আৰক্ষীৰ ওপৰত বিশ্বাস বৃদ্ধি পাব মই আশা কৰিছো ভৱিষ্যতে অধিকসংখ্যক মহিলাই আৰক্ষীত যোগদান কৰি আৰক্ষীৰ নতুন যুগৰ সৃষ্টিত আগভাগ ল'ব প্ৰিয় আজি মই আপোনালোকক ড্ৰোন প্ৰযুক্তিৰ বিষয়ে ক'ব খুজিছো আগতে ইয়াৰ ব্যৱহাৰ কেৱল সেনাইহে কৰিছিল কিন্তু আজিকালি বিয়া ঘৰতো ইয়াৰ সহায়তে ভিডিঅ' ৰেকৰ্ডিং কৰা দেখা যায় বিশ্বৰ ভিতৰতে প্ৰথমবাৰৰ বাবে ভাৰতে গাঁও অঞ্চলৰ ভূমিৰ জৰীপ কাৰ্যত ড্ৰোনৰ ব্যৱহাৰ আৰম্ভ কৰিছে পৰিবহনৰ ক্ষেত্ৰতো ইয়াৰ ব্যৱহাৰ কৰা হৈছে লাহে লাহে কেইবাটাও ক্ষেত্ৰত ড্ৰোনৰ ব্যৱহাৰ অপৰিহাৰ্য হৈ উঠিব কিছুদিন পূৰ্বে গুজৰাটৰ ভাৱনগৰত ড্ৰোনৰ জৰিয়তে খেতিপথাৰত নেন ইউৰিয়া ছটিওৱা হৈছে কোৱিড ভেকচিন অভিযানতো ড্ৰোনৰ ব্যৱহাৰ কৰা হৈছে ইয়াৰ এখন ছবি আমি মণিপুৰত দেখিছো যত এটা দ্বীপলৈ ড্ৰোনৰ জৰিয়তে ভেকচিন প্ৰেৰণ কৰা হৈছে তেলেংগানাতো ড্ৰোনৰ জৰিয়তে ভেকচিন প্ৰেৰণৰ এক পৰীক্ষা কৰা হৈছে এয়াই নহয় এতিয়া আন্তঃগাঁথনিৰ বহু ডাঙৰ প্ৰকল্পৰ কাম কাজ নিৰীক্ষণৰ বাবেও ড্ৰোনৰ ব্যৱহাৰ কৰা হৈছে এগৰাকী শিক্ষাৰ্থীয়ে ড্ৰোনৰ জৰিয়তে মাছমৰীয়াসকলৰ জীৱন ৰক্ষা কৰাৰ বিষয়েও মই পঢ়িছো আগেয়ে এই ক্ষেত্ৰত ইমান নিয়মকানুন আৰু প্ৰতিবন্ধকতা আছিল যে ড্ৰোনৰ প্ৰকৃত ক্ষমতাৰ ব্যৱহাৰ সম্ভৱেই নাছিল এই প্ৰযুক্তিক সুবিধা হিচাপে লোৱাৰ পৰিৱৰ্তে সংকট হিচাপেহে বিবেচনা কৰা হৈছিল আপুনি কিবা কামৰ ক্ষেত্ৰত ড্ৰোনৰ ব্যৱহাৰ কৰিব খুজিলে তাত লাইচেন্স তথা অনুমতিৰ কথা আহিছিল ফলত কোনেও ইয়াক ব্যৱহাৰ কৰিব বিচৰা নাছিল আমি সিদ্ধান্ত ললো এই মানসিকতাক সলনি কৰিব লাগিব আৰু নতুন সিদ্ধান্ত লোৱা হ'ব এই বছৰৰ পঁচিছ আগষ্টত দেশে ড্ৰোন সম্পৰ্কত এক নতুন নীতি প্ৰৱৰ্তন কৰে এই নীতি ড্ৰোনৰ সৈতে জড়িত বৰ্তমান আৰু ভৱিষ্যতৰ সম্ভাৱনাক আগত ৰাখি কৰা হৈছে এতিয়া আগৰ দৰে বহু ফৰ্ম অথবা মাচুলৰ প্ৰয়োজন নাই মই আপোনালোকক জনাবলৈ পাই সুখী যে নতুন ড্ৰোন পলিচীৰ পাছত এতিয়া দেশী বিদেশী বিনিয়োগকাৰীয়ে ড্ৰোন ষ্টাৰ্টআপত বিনিয়োগ কৰিছে বহু কোম্পানীয়ে উৎপাদন সম্পৰ্কীয় গোট স্থাপন কৰিছে স্থলসেনা বায়ু সেনা আৰু নৌসেনাই ভাৰতীয় ড্ৰোন কোম্পানীক পাঁচশ কোটিতকৈও অধিক ফৰ্মাইচ দিছে আৰু এয়া মাত্ৰ আৰম্ভণিহে আমি ড্ৰোন প্ৰযুক্তিত উন্নত দেশ হ'বই লাগিব ইয়াৰ বাবে চৰকাৰে যথাসম্ভৱ পদক্ষেপ ল'বলৈ সাজু মই দেশৰ যুৱ প্ৰজন্মক ড্ৰোন পলিচীৰ পিছৰ সকলো সুবিধা গ্ৰহণ কৰিবলৈ অনুৰোধ কৰিছো তেওঁলোক যেন এই ক্ষেত্ৰত আগুৱাই আহে উত্তৰ প্ৰদেশৰ মেৰটৰ পৰা মন কী বাতৰ এগৰাকী শ্ৰোতা প্ৰভা শুক্লাই মোক স্বছ্াৰ সৈতে জড়িত এখন পত্ৰ প্ৰেৰণ কৰিছে তেখেতে লিখিছে যে ভাৰতত উৎসৱৰ সময়ত আমি সকলোৱে স্বচ্ছতা পালন কৰো ঠিক সেইদৰে আমি যদি সকলোৱে স্বছতাক প্ৰতিদিনে আমাৰ অভ্যাস হিচাপে গঢ়ি তোলো তেনেহলে সম্পূৰ্ণ দেশ পৰিষ্কাৰ হৈ পৰিব প্ৰভা ডাঙৰীয়ানীৰ এই কথাষাৰ মই বৰ ভাল পাইছো সঁচাকৈ য'ত পৰিষ্ণাৰ পৰিচ্ছন্নতা তাতেই স্বাস্থ্য তাতেই সামৰ্থ্য আৰু তাতেই সমূদ্ধি আৰু তাৰ বাবেই দেশে স্বছ্ ভাৰত অভিযানত ইমান জোৰ দিছে বন্ধুসকল ৰাচিৰ সমীপৰ এখন গাঁও ছাপাৰোম নয়া চৰাইৰ বিষয়ে জানি মই অতিশয় আনন্দিত হলো এই গাঁৱত এটা পুখুৰী আছিল কিন্তু মানুহে এই পুখুৰীক মুকলিত শৌচ কৰাৰ বাবে ব্যৱহাৰ কৰিছিল স্বচ্ছ ভাৰত অভিযানৰ জৰিয়তে যেতিয়া ঘৰে ঘৰে শৌচালয় নিৰ্মাণ হ'ল তেতিয়া গাঁওবাসীয়ে গাঁওখন পৰিষ্ণাৰ কৰাৰ লগতে সুন্দৰকৈ গঢ়ি তোলাৰ পৰিকল্পনা কৰিলে আৰু সকলোৱে মিলি পুখুৰীৰ স্থানত এখন সুন্দৰ পাৰ্ক নিৰ্মাণ কৰিলে আজি সেই স্থান সকলোৰে বাবে শিশুসকলৰ বাবেও এক সাৰ্বজনীন স্থান হৈ পৰিল ইয়াৰ জৰিয়তে গাঁওবাসীৰ জীৱনলৈ এক পৰিৱৰ্তন আহিল মই আপোনালোকক ছত্তিশগড়ৰ দেউৰ গাঁৱৰ মহিলাসকলৰ বিষয়ে ক'ব বিচাৰিছোঁ ইয়াৰ মহিলাসকলে এক আম্মসহায়ক গোট পৰিচালনা কৰে আৰু সকলোৱে মিলিজুলি গাঁৱৰ বাট পথ আৰু মন্দিৰসমূহ পৰিষ্কাৰ কৰে উত্তৰ প্ৰদেশৰ গাজিয়াবাদৰ ৰামবীৰ তনভৰজীক সকলোৱে পৌণ্ডমেন হিচাপে জানে ৰামবীৰজীয়ে মেকানিকেল ইঞ্জিনিয়াৰিং পাছ কৰাৰ পাছত চাকৰি কৰি আছিল কিন্তু স্বচ্ছতা সম্পৰ্কে তেওঁৰ মনত এক স্বপ্ন জাগে আৰু অৱশেষত চাকৰি বাদ দি তেওঁ পুখুৰী পৰিস্কৰণৰ কামত ব্ৰতী হয় ৰামবীৰজীয়ে এতিয়ালৈকে বহু পুখুৰী পৰিষ্কাৰ কৰি সেইসমূহক নতুন জীৱন দান দিছে বন্ধুসকল প্ৰতিজন নাগৰিকে যদি স্বছ্ছতাক নিজ দায়িত্ব বুলি ভাবে তেতিয়াই স্বছ্তাৰ প্ৰয়াস সফল হয় এতিয়া দেৱালীত আমি সকলোৱেই নিজ ঘৰ পৰিষ্কাৰ কৰাৰ সৈতে জড়িত হৈ পৰিম কিন্তু আমি মন কৰিব লাগিব যাতে আমাৰ ঘৰৰ লগতে আমাৰ ঘৰৰ চৌপাশো পৰিষ্ণাৰ হয় এনে হ'ব নালাগে যে আমি নিজৰ ঘৰ পৰিষ্কাৰ কৰিলো ঠিকেই কিন্তু আমাৰ ঘৰৰ আৱৰ্জনাই ৰাস্তা ঘাট অপৰিষ্ঠ কৰিলে তাৰোপৰি এবাৰ ব্যৱহাৰযোগ্য প্লাট্টিকৰ পৰা মুক্তিৰ বিষয়টো আমি কেতিয়াও পাহৰিব নালাগে আমি সংকল্প লওঁ স্বছ ভাৰত অভিযানৰ উৎসাহক আমি ম্লান পৰিবলৈ নিদিওঁ আমি সকলোৱে মিলি আমাৰ দেশক সম্পূৰ্ণৰূপে স্বছ্ হিচাপে গঢ়ি তুলিম আৰু স্বচ্ছ হিচাপেই ৰাখিম প্ৰিয় অক্টোবৰ মাহত সমগ্ৰ দেশেই উৎসৱৰ ৰঙত মতলীয়া হৈ আছে আৰু কিছুদিন পাছতেই দেৱালী তাৰ পাছত গোবৰ্ধন পূজা আৰু ভাইটোজ এই তিনিটা উৎসৱৰ পাছতেই নৱেম্বৰত গুৰু নানক দেৱজীৰ জয়ন্তী ইমানবোৰ উৎসৱ একেলগে গতিকে তাৰ আয়োজনো কিছুদিন আগৰে পৰাই কৰিব লাগিব আপোনালোকে নিশ্চয় নতুন বস্তু কিনাৰ পৰিকল্পনাও কৰিছে কিন্তু আপোনালোকৰ নিশ্চয় মনত আছে ভোকেল ফৰ লোকেল আপোনালোকে স্থানীয়ভাৱে নিৰ্মাণ কৰা সামগ্ৰী যদি ক্ৰয় কৰে আপোনাৰ উৎসৱ ৰঙীন হোৱাৰ লগতে কোনো দুখীয়া ভাই ভনী কোনো কাৰিকৰ কোনো বোৱনীৰ ঘৰলৈও পোহৰ আহিব মই বিশ্বাস কৰো আমি সকলোৱে মিলি যি অভিযানৰ শুভাৰম্ভ কৰিছো এই উৎসৱৰ বতৰত সেয়া আৰু দৃঢ় হ'ব আপুনি ক্ৰয় কৰা স্থানীয় সামগ্ৰীৰ বিষয়ে ছচিয়েল মিডিয়াত শ্বেয়াৰ কৰক এই বিষয়ে আপোনাৰ বন্ধুসকলক জনাওক অহা মাহত আমি পুনৰ লগ পাম আৰু পুনৰ বিভিন্ন বিষয়ত কথা পাতিম আপোনালোকক বহুত বহুত ধন্যবাদ নমস্কাৰ